কেইখনমান মাটিশালত বোৱা গামোচা দেখাবলৈ লৈছোঁ। পকোৱাহঁতৰ লগত নুনি পাটৰ বোৱা প্ৰথমতে এখন দেখাইছোঁ। এখন চিলাই কৰি ৰহি গুঠিটা হৈছে, কিন্তু এইটো ডাঙৰ, ইমান ডাঙৰ। মাজে মাজে সৰু সৰু বুটা দিয়া হৈছে। এই বুটাবিলাকৰ মাজে মাজে বগা ৰিলেজ দিয়া হৈছে। গোটেইখনতে এনেকৈ এনেধৰণে বুটা দিয়া হৈছে সৰু সৰু। ইয়াৰ আনটো ছাইডটো, এইটো এইখনটো দহি, এইটো ছাইডে দহি গুঠা হৈছে। এইটো ইয়াৰ আনটো ছাইড, আন এখন দেখাইছোঁ। এইটো ডিজাইনটো এখনত, এইখনো দহি গুঠা হৈছে। চিলাই কৰি দহি গুঠি দিয়া হৈছে। এইটো ফুলটো চিম্পল ডিজাইনৰ হয়। ইয়াৰ চাইডে চাইডে ৰঙা পাৰি দিয়া হৈছে, মাজে মাজে ৰিলেজ দিয়া হৈছে ৰঙা ৰিলেজ। এইখনটো মাজে মাজে বুটা দিয়া হৈছে সৰু সৰু। এইখন অলপ হেৰঙা হেৰেঙকৈ দিয়া হৈছে। ইয়াৰ আনটো চাইড দেখাইছোঁ। ইয়াৰ চাইড এইটো ধৰণৰ, দুটা চাইড বেলেগ ধৰণৰ হয়। এইখন আধা দহি গুঠা হৈছে ধৰণৰ। এই মাজ মাজত ৰঙা ৰঙা পাৰি দি ৰঙা ওলাইছে, ৰঙা ওলাই দিয়া হৈছে। ইয়াৰ দুটা চাইড দেখাই দিছোঁ এবাৰ। এইটো দুটা চাইড বাৰ এখন দেখাইছোঁ। এইখন দহি গুঠিটা হৈছে, সম্পূৰ্ণ দহি গুঠা হৈছে। এখন ফুলটো এনেকুৱা ধৰণৰ। এইখনটো মাজে মাজে সৰু সৰু বুটা দিয়া হৈছে। এতিয়া লতা, মাজে মাজে লতা দিয়া হৈছে। লতা দিয়ালে মাজে মাজে লাইন লাইন সৰু সৰু বুটা দিয়া হৈছে। আনটো চাইড দেখাইছোঁ, একেধৰণৰে হয় আনটো চাইড। এইটো এটা ছাইড, ফুলটো ডাঙৰ। এইটো এইটো ছাইড চিলাই কৰি দিয়া হৈছে, কিন্তু দহি গুঠা হোৱা নাই। ফুলটো এনেকুৱা ধৰণৰ সৰু সৰু, ইমান সৰু নহয়, এনেকুৱা ধৰণে ফুলি আছে গোটেইখনতে। এইটো ছাইড দেখাইছোঁ। ইয়াৰ চাইডৰ ডিজাইনটো অলপ বেলেগ হয়, চিম্পল ডিজাইন, কিন্তু ধুনীয়া লাগিছে দেখিবলৈ, বহুত ধুনীয়া লাগিছে। এনেকুৱা ধৰণে গামোচাকেইখন যথেষ্ট বহল আৰু ইমান দীঘল হয়, গোটেইখন মেলি দেখাইছোঁ এবাৰ। ইমানটো চাইজটো গোটেইখন গামোচাই, গোটেইখন গামোচাতে মাজে মাজে সৰু সৰু বুটা দি দিয়া হৈছে। আনখন দেখাইছোঁ। এইটো চাইড এনেকুৱা ধৰণৰ চিম্পল ডিজাইনৰ হয়, ইয়াৰ মাজত সৰু সৰু বুটা দিয়া হৈছে। এইখন অকণমানকৈ দিয়া হৈছে বুটাকেইটা। এইটো চিলাই কৰি দিয়া হৈছে, চাইডে চাইডে চিলাই মাৰি দিয়া হৈছে। আন চাইড দেখাইছোঁ। আন চাইড এনেকুৱা ধৰণৰ, ফুলটো সৰু জৰু ধুনীয়া লাগে, ধুনীয়া হয় ফুলটো, ফুল ডিজাইনটো। দুটা চাইডে এবাৰ দেখাইছোঁ। এনেকুৱা ধৰণৰ দুটা চাইড, এইখনো একেই দীঘল, দীঘল আৰু বহল, সিমানেই দীঘল গোটেইকেইখন গামোচা। এবাৰ শেষৰখন দেখিবলৈ লৈছোঁ।
আছে তেনেকুৱা। এই মাজৰবোৰতে বহুত মৰম লগা হয়। ইয়াতো পাৰি দিয়া হৈছে, ৰঙা পাৰি। ইয়াত মাজে মাজে বগা পকোৱা দি গৰিয়লি কৰা হৈছে। গোটেইকেইখন ইয়াত বগা পকোৱা দি গৰিয়লি কৰা হৈছে। মাজৰবোৰতো এনেকুৱা ধৰণৰ আন এটা ঠাইত দেখাইছোঁ। এইটো চাইডটো সৰু সৰু হয়, ফুলটো খুব সৰু। এইখনো চিলাই কৰি থৈ দিয়া হৈছে। এইখন এবাৰ মেলি দেখাই দিছোঁ। এনেকুৱা ধৰণৰ ইমানেই আছিলে।